বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই দৰ্জা দিয়া ডিজাইন এটা লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই খুবেই ভাল পাব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পোনপ্ৰথমে চাব পাৰে। তেনেহ'লে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই পতিডাল গুঠিব আৰম্ভ কৰিছোঁ। সোতৰটা চেন বনাই ল'ব। এই 17 হৈ গ'ল। ডবল ক্ৰচেট কৰিব। দেখিছেনে? এতিয়া এইখিনিতে 4 চেন গাঁঠি দিব। এনেকৈ মই গোটেইডাল গাঁঠি ল'ম। এতিয়া মই গোটেইডাল প্ৰতি গুঠি ল'লোঁ। এনেকৈ এডাল দেখিছে, এইডাল। এতিয়া এনেধৰণৰ 6টা ফুল গাঁঠি প্ৰতিডালত মই গাঁঠি দি যাম। এই ফুলৰ ডিজাইনটো কেনেকৈ বনাইছোঁ তাৰ ওপৰত আগতে এটা ভিডিঅ' দি থৈছোঁ। যদি ভিডিঅ'টো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, তাৰ পৰা চাই ল'ব পাৰিব। ফুলকেইটা মই মণি দি চিলাই গ'লোঁ আৰু প্ৰতি 2 পাহৰ মাজে মাজে মই এটা এটাকৈ মণি চিলাই দিলোঁ। এতিয়া মই ইয়াত থোপাকেইটা গাঁঠি যাম। 3টাকৈ মণি দি মই এতিয়া ইয়াত থোপাটো এনেকৈ চিলাই দিম।
দেখিছেনে? এনেকৈয়ে মই গোটেইকেইটা ফুলতে এটা এটা থোপা চিলাই চিলাই গৈ থাকিম। এয়া মোৰ থোপা বান্ধি হৈ গ'ল। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু ভালে থাকক।